আর এক ব্রেকিং নিউজ, ধেমাজি কাণ্ডর চূড়ান্ত রায়দান। 15 অভিযুক্তর ভিতর 7 দোষী সাব্যস্ত করেছে আদালতে, 8 দোষমুক্ত ঘোষণা করে ধেমাজি সেশন আদালতে। আদালতে দোষী সাব্যস্ত করে যতীন দুয়ারী উরফে রংমন, লীলা খান উরফে লীলা গগৈ, দীপাঞ্জলি গোহাঁই, মুহি সন্দিকৈ, প্রশান্ত ভূঁয়া, হেমেন উরফে বিনোদ আর রশিদ ভরালী। আলফা সদস্য রশিদ ভরালী আজিও পলাতক হয়ে আছে। আনহাতে জয়া চুটিয়া, মীন বৰুৱা, গোবিন কলিতা, জয়চন্দ্র চুটিয়া, মোহন চুটিয়া, চন্দ্রনাথ গগৈ, জিতেন চুটিয়া, অপ্সৰা বৰুৱাক রেহাই দিয়ে আদালতে। 15 পূর্বে 2004 সংঘটিত হয়েছিল লোমহর্ষক কাণ্ড। বিস্ফোরণত প্রাণ হেরুয়াইছিল 10 শিশু, 3 মহিলায় জীবনলে ঘূনিয়া হবলগা হয়েছিল কেবাজনেও। আরক্ষে 15 বিরুদ্ধে অভিযোগনামা দাখিল করেছিল। আদালতে সাক্ষ্য গ্রহণ করেছিল 50 লোকর। আৰু এই মুহূৰ্তত অধিক খবৰ দিবলৈ পোনপটীয়া সম্প্ৰচাৰত আছে লখিমপুৰৰ ব্ৰিজ চিফ জিতুমণি নিয়োগ। আমি জিতুমণি নিয়োগৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছোঁ। জিতুমণি, হয় ক'বলৈ গৈ এক ঐতিহাসিক ৰায়লৈ সকলোৱে অপেক্ষা কৰি আছিল। আৰু আজি দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যে আমাৰ হাতত যি খবৰ আহি পৰিছে, আপুনি ইতিমধ্যে প্ৰকাশ কৰিছে, নিউজ ফাইভৰ লোকসকল অৱগত যে ইতিমধ্যে 8 তেওঁলোকক ৰেহাই দিয়া হৈছে বা তেওঁলোকক দোষমুক্ত কৰা হৈছে, কিন্তু 6 ইতিমধ্যে দোষী সাব্যস্ত কৰা হৈছে। আৰু 7 যিজন মুখ্য বুলি কোৱা হৈছিলে ৰশিদ ভৰালী, তেওঁ এতিয়াও পলাতক, তেওঁ পলাতক ঘোষণা কৰা হৈছিল। গতিকে স্বাভাৱিকতে ক'ব লাগিব যে আমাৰ হাতত দোষী সাব্যস্ত কৰাসকলৰ নাম যি এতিয়ালৈকে আহি পৰিছে, যাৰ শাস্তি এতিয়ালৈকে নিশ্চিত হোৱা নাই, লীলা খান, যতীন দুৱৰী উৰফে ৰংমন, দীপাঞ্জলি গোহাঁই, মুহি সন্দিকৈ, প্ৰশান্ত ভূঞা, হেমেন গগৈ, এওঁলোকৰ বিৰুদ্ধে আছে। মই চেষ্টা কৰিম স্থানীয় যিসকল লোক আছে, বিভিন্ন সচেতন লোকসকল, সংগঠন, দল সংগঠনৰ, মই আপোনালোকৰ ওচৰলৈ আহিবলৈ যত্ন কৰিছোঁ। এই বিচাৰ প্ৰক্ৰিয়া আজি 15 অন্তত এটা দিন আহি পৰিছে য'ত কেইজনমান ব্যক্তিৰ নাম ইতিমধ্যে যি অভিযুক্তসকলৰ বিচাৰ প্ৰক্ৰিয়াৰ পিছত দেখা গৈছে দোষী সাব্যস্ত কৰা হৈছে। আপোনালোক কিমান সুখী এই বিচাৰ প্ৰক্ৰিয়াক লৈ, আৰু বিশেষকৈ এওঁলোকক কেনেধৰণৰ শাস্তি আপোনালোকে বিচাৰে? না, প্ৰথম কথাটো হ'ল এটা দীৰ্ঘদিনীয়া এটা পৰিক্ৰমা, ইমান দীৰ্ঘদিনীয়া হ'বই নালাগিছিলে আচল কথাটো এইটো। যাই কি নহওক, শেষ মুহূৰ্তটো এটা জাজমেণ্ট ওলাইছে, এটা ৰায়দান ওলাইছে। যি আমি এটা কথাই বিচাৰোঁ, যিসকল প্ৰকৃতাৰ্থত যিসকল দোষী সেইসকলে শাস্তি পাওক, এটা দৃষ্টান্তমূলক শাস্তি হওক, আৰু যিসকল দোষী নহয় তেওঁলোকক বিনাচৰ্তে তেওঁলোকক মুকলি কৰক, তাত আমাৰ ডিমণ্ড নাথাকিব। কিন্তু যিসকল প্ৰকৃতাৰ্থত দোষী সেইসকলে দৃষ্টান্তমূলক শাস্তি পাওক, যাতে এনেকুৱা ধৰণৰ এটা ঘটনা কৰিম বুলি যদি কোনোবাই দুষ্কৃতিকাৰীয়ে ভাবি আছে অদূৰ ভৱিষ্যতে, তেওঁলোকেও যাতে বুকু কঁপি উঠে যে এনেকুৱা কৰিবলৈ গ'লে মোৰ এনেকুৱা ধৰণৰ শাস্তি হ'ব। গতিকে তেনেকুৱা ধৰণৰ এক দৃষ্টান্তমূলক শাস্তি আমি সদৌ টাইম ছাত্ৰন্তা বিচাৰিছোঁ। ক'ব লাগিব এতিয়াও দেখা গৈছে ৰশিদ ভৰালী পলাতক, যাক আৰক্ষীয়ে কৰায়ত্ব কৰিছিল, জামিনত মুক্তি লাভ কৰিলে, আৰু তাৰপিছত তেওঁক পুনৰ গ্ৰেপ্তাৰ কৰিবলৈ বা তেওঁক ইয়ালৈ আনিবলৈ সমৰ্থন নহ'ল। গতিকে কি ক'ব যে 15 ইতিমধ্যে আত্মীয়ই কৈছে যে এয়া সম্পূৰ্ণ তেওঁলোকৰ তদন্তকাৰী বিষয়া প্ৰশাসনৰ সম্পূৰ্ণ দুৰ্বলতা? ন, নিশ্চয় এইটো আৰক্ষী প্ৰশাসনৰ, অসম আৰক্ষী প্ৰশাসনৰ এইটো এটা দুৰ্বলতা। যিজন মানুহে পলাই গৈছে সেইজনক পুনৰ বিচাৰি আনিব পৰা নাই, ধৰিব নোৱাৰাটো, কৰায়ত্ব কৰিব নোৱাৰাটো, এটা বিশ্বকপোৱা এটা ঘটনাৰ মূল খলনায়ক সেইজনক ধৰিব নোৱাৰাটো অসম পুলিচৰ দুৰ্বলতা বুলি আমি আজি তাৰিখত ক'ব বিচাৰিছোঁ। সেয়া বিগত সময়ৰ অসম চৰকাৰ বা বৰ্তমান সময়ৰ অসম চৰকাৰৰ দুৰ্বলতা তাত ওলাই পৰিছে, সেই কথাটো সত্য, সেই কথা স্পষ্ট। হয় ক'ব লাগিব এই কথা স্পষ্ট। ইতিমধ্যে দল সংগঠনৰ নেতৃত্ব, মই পুনৰ কৈছোঁ যে তেওঁলোকৰ অভিমত আমি এতিয়া লৈ আছোঁ একাধিক্ৰমে, আৰু নিউজ লাইভৰ দৰ্শকসকলক জনাই আছোঁ যে এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰ যে যি ধেমাজি পৃথিৱী কপোৱা যি ধৰণৰ ঘটনা সংঘটিত হৈছিলে 2004 15 যি বোমা বিস্ফোৰণত 10 শিশুৱে প্ৰাণ হেৰুৱাইছিলে, 3 মহিলাই প্ৰাণ হেৰুৱাবলগীয়া হৈছিলে, যাৰ আত্মীয়ৰ বুকু জুই এতিয়াও দপদপকৈ জ্বলি আছে, সেই ঘটনাৰ আজি চূড়ান্ত যিহেতু ৰায়দান প্ৰক্ৰিয়া আছিলে, আৰু আমাৰ হাতত যি তথ্য আহি পৰিছে ইতিমধ্যে প্ৰকাশ কৰিছোঁ, এতিয়াও আদালতে কি ধৰণৰ শাস্তি দিব দোষীসকলক সেই কথা স্পষ্ট হোৱা নাই, আৰু সেই স্পষ্ট হোৱাৰ লগে আমি সেয়াও দাঙি ধৰিম। কিন্তু এই মুহূৰ্তত এই যি বিশ্বকপাই যোৱা ঘটনাৰ যি ৰায়দান আচলতে তাৰ বিষয়ে বিভিন্নজনৰ আমি অভিমত গ্ৰহণ কৰি আছোঁ। মই আপোনাৰ ওচৰলৈ আহিছোঁ যে সমগ্ৰ ৰায়দান প্ৰক্ৰিয়া যিহেতু এতিয়া কিছু সময়ৰ পিছতে কি শাস্তি হ'ব এই কথা স্পষ্ট, কিন্তু ধেমাজিবাসীয়ে কি শাস্তি আপোনালোকে কামনা কৰে দোষীসকলে? আমি দোষীসকলে বিশেষকৈ ফাঁচিয়ে বিচাৰোঁ, যিহেতু তেখেতলোকে যি ধৰণে নিৰীহ ব্যক্তিক তেজে ফাকু খেলিলে, সেইসকল ব্যক্তি আমি তাৰ বাহিৰে একো নিবিচাৰোঁ। তেখেতলোকক একমাত্ৰ আমি বিচাৰোঁ ফাঁচি হোৱাটো, যিহেতু এনেকুৱা এটা ঘটনা ঘটাৰ পাছত তেখেতলোকে যদি বাচি যায় তেতিয়াহ'লে তেওঁলোকক উদগনি যোগোৱাৰ বাহিৰেতো একো নাই, তেখেতলোকক উৎসাহ যোগাব আৰু এটা এনেকুৱা কাম কৰিবৰ কাৰণে। বিপ্লৱৰ নামত যদি তেনে নিৰীহ তেজে ফাকু খেলে তেনে আমি কোনো সহ্য নকৰিম। সেইকাৰণে আমি কওঁ যে অসম তথা ভাৰত চৰকাৰে ইয়াৰ এটা উচ্চ পৰ্যায়ে তদন্ত কৰক আৰু CBI তদন্ত কৰিব দিয়ক, আৰু যিসকল ব্যক্তি ইয়াত পলাতক হৈ আছে সেইখিনিক গ্ৰেপ্তাৰ কৰি দৃষ্টান্তমূলক শাস্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক, তেতিয়াহে যিসকল শ্বহীদ পৰিয়ালৰ যি অন্তৰ দুখ নাইকিয়া হ'ব।
শহীদ পরিয়ালৰ যি বুকুৰ জুইকুৰা আচলতে নুমুৱাবৰ কাৰণে কি ধৰণৰ শাস্তিৰ প্ৰয়োজন ইতিমধ্যে তেওঁলোকে প্ৰকাশ কৰিছে। আৰু প্ৰত্যেকজনে এটা কথাই ক'ব লাগিব যে ইয়াত উপস্থিত প্ৰত্যেকজনে এটা কৈছে যে 15 বছৰৰ পিছত যি ধৰণৰ ৰায়দান ইতিমধ্যে আহি পৰিছে, সেই ৰায়দানক লৈ বিভিন্ন ইয়াত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে। আৰু যি ধৰণৰ এতিয়া মই পুনৰ কৈছোঁ যে শাস্তি কি হ'ব সেই কথা এতিয়ালৈকে নিশ্চিত হোৱা নাই, কিন্তু বিভিন্নজনে বিভিন্ন ধৰণৰ শাস্তি ইয়াতে তাকে দাবী কৰা পৰিলক্ষিত হৈছে বিভিন্ন দল সংগঠনে। আৰু ইয়াতে আপুনি চৌহদ যদি চাই, আদালতৰ চৌহদত ইতিমধ্যে দেখা গৈছে যে বহু সংখ্যক লোক আহি ইয়াতে একত্ৰিত হৈছে আৰু প্ৰত্যেকে উৎকণ্ঠাৰে বাট চাইছে যে দোষীসকলক কেনেধৰণৰ শাস্তি প্ৰদান কৰা হ'ব। আৰু 8জনক ইতিমধ্যে দেখা গৈছে যে তেওঁলোকক দোষমুক্ত ইতিমধ্যে আদালতে ঘোষণা কৰিছে, কিন্তু বাকী 6জনক যিসকলৰ নাম ইতিমধ্যে মই প্ৰকাশ কৰিছোঁ, পুনৰ এবাৰ প্ৰকাশ কৰিব বিচাৰিছোঁ, যিসকলক এতিয়াও তেওঁলোকৰ বিচাৰ চলি আছে, যিসকলৰ নাম হ'ল লীলা খান, যতীন দুৱৰী ওৰফে ৰংমন, দীপাঞ্জলি গোহাঁই, মহি সন্দিকৈ, প্ৰশান্ত ভূঞা, হেমেন গগৈ। আৰু ইয়াৰ ভিতৰতে দেখা গৈছে যে ৰচিদ ভঁৰালী, আলফা নেতা ৰচিদ ভঁৰালী এতিয়াও তেওঁ পলাতক অৱস্থাত আছে। গতিকে এই সমগ্ৰ প্ৰক্ৰিয়াটো আৰু এনেধৰণৰ এই যি বিচাৰ প্ৰক্ৰিয়া যিহেতু 20 তাৰিখৰ পৰা আজিলৈ পিছুৱাই দিয়া হৈছিলে, গতিকে তাৰপিছত আজিৰ দিনটোত সকলোৱে যি উৎকণ্ঠাৰে বাট চাইছিলে সেই উৎকণ্ঠাৰ অন্ত পৰিছে। কিন্তু কি শাস্তি হ'ব সেইকাৰণে আমি আৰু অলপ সময় বাট চাব লাগিব। কিছু সময়ৰ পিছতে চৰকাৰী অধিবক্তাই এইটো প্ৰকাশ কৰিব যে কেনেধৰণৰ তেওঁলোকক শাস্তি প্ৰদান কৰা হৈছে, যি 6জনক দোষী সাব্যস্ত কৰা হৈছে। আৰু একাংশ স্থানীয় লোক আছে, আমি যত্ন কৰিম তেওঁলোকৰ ওচৰলৈ আহিবলৈ। আপোনাৰ ঘৰ ইয়াতে? হয়, মোৰ ঘৰ শিশুপুৰ। কি কয়? মই খেতি কৰোঁ। তাৰপিছত কি বিচাৰে আপোনালোকে? নহয়, উচিত ন্যায় বিচাৰোঁ। ন্যায় বিচাৰে? হয়, উচিত ন্যায়। ঠিক আছে, কি বিচাৰে? আমি উচিত ন্যায় বিচাৰোঁ আৰু ইয়াৰ পৰাই যাতে ধেমাজি পৰা যাতে বাৰ্তা যাওক যে অসমত, ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ কুটাঘাত যাতে সৃষ্টি পুনৰ নহয়, এনেকুৱা দৃষ্টান্তমূলক শাস্তি দিয়ক যাতে ধেমাজিৰ পৰাই যাতে পৃথিৱীৰ ক'তো এনেকুৱা কুটাঘাতমূলক কাম কৰিবলৈ 10 বাৰ চিন্তা কৰে। আমি সাধাৰণ জনতাৰ অভিমত লৈছোঁ যে তেওঁলোকে কি বিচাৰে, আদালত চৌহদত তেওঁলোক আহি উপস্থিত হৈছে, কি বিচাৰে এনেকুৱা দোষী দিওঁতে? এটা ন্যায় হওক। ন্যায় হওক? কি কয়? ন্যায় হওক। শাস্তিটোতো ভালকৈ হ'ব লাগে, উপযুক্ত শাস্তি বিচাৰিছোঁ যাতে আকৌ আকৌ নহয়, যাতে পুনৰাবৃত্তি উপযুক্ত শাস্তি। হয়, নিশ্চয়। মই পুনৰ কৈছোঁ যে শ্বহীদ পৰিয়ালৰ যিসকল লোক, তেওঁলোক কিছু সময় পূৰ্বে ইয়ালৈ আহিছিলে, কিন্তু ইয়াৰ পৰা তেওঁলোক এতিয়া আঁতৰি যোৱা পৰিলক্ষিত হৈছে। আৰু প্ৰত্যেকেই মই আমি চাইছিলোঁ তেওঁলোকৰ চকুত, কেনেধৰণে চকুলো প্ৰতিজনে যাক নিজৰ আত্মীয় 15 বছৰ পূৰ্বে হেৰুৱাইছিলে, সেই ঘাঁ টুকুৰা, সেই কেঁচা ঘাঁ টুকুৰা আজি পুনৰ দেখা গৈছে যে তেওঁলোকৰ কাৰণে এক যন্ত্ৰণাদায়ক হৈ পৰিছে। আৰু তেওঁলোকে এটা কথাই বাৰে বাৰে কৈছে যে এনেকুৱা কঠোৰ শাস্তি দিয়ক যাতে সেই যিসকলে প্ৰাণ হেৰুৱাবলগীয়া হ'ল, কণ কণ শিশুসকলে, মহিলাসকলে, তেওঁলোকৰ যাতে বিদায়ী আত্মাই স্বৰ্গৰ পৰা হ'লেও তেওঁলোকে যাতে সুখ অনুভৱ কৰে যে তেওঁলোকৰ অপৰাধীসকলে শাস্তি পাইছে। গতিকে এনেকুৱা ধৰণৰ অভিমত দেখিবলৈ পোৱা গৈছে। আৰু ইয়াতে ধেমাজিবাসী প্ৰতিজনে এটাই কথা কৈছে, কঠোৰৰ পৰা কঠোৰতম শাস্তি দৰকাৰ যিসকলক ইতিমধ্যে দোষী সাব্যস্ত কৰা হৈছে তেওঁলোকৰ বিৰুদ্ধে। হয় হয়, জিতুমণি নেওক, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ।